এখন নদীক লৈ বিবাদ। 140 বছৰ ধৰি নদীখনক লৈ দুখন ৰাজ্যৰ মাজত তুমুল যুদ্ধ হৈ আহিছে। নদীখনৰ নাম কাবেৰী। আচলতে কাৰ হ'ব এই নদীখন? নদীখনৰ পানী কোনে ল'ব? জলবোৰ্ডৰ নিৰ্দেশনা বা কি হ'ব? ইত্যাদি বহু বিবাদ আৰু এক দীঘলীয়া ইতিহাস। ঘটনা ইমান গভীৰ ৰূপ লৈছে যে তাৰ বাবে বৰ্তমান এখন ৰাজ্য বন্ধ ঘোষণা কৰিবলগীয়া হৈছে। বন্ধ ঘোষণা কৰা হৈছে স্কুল, কলেজ, অফিচ, কাছাৰী, বাট পথলৈ ওলাই আহিছে সকলোক। দাবী, আমি পানী এৰি নিদিওঁ। ঘটনা তামিলনাডু আৰু কৰ্ণাটক ৰাজ্যৰ মাজত। কাবেৰী নদীৰ পানীৰ বাবে 29 ছেপ্টেম্বৰত বন্ধ ঘোষণা কৰা হৈছে কৰ্ণাটক। কৰ্ণাটকত কংগ্ৰেছৰ চৰকাৰ গঠন হৈছিল হে মাথো। নতুন কংগ্ৰেছ চৰকাৰেও সমাধান কৰিব পৰা নাই চুবুৰীয়া ৰাজ্য তামিলনাডুৰ সৈতে দীৰ্ঘদিনৰ পৰা চলি অহা বিতৰ্ক। আচলতে কিয় কাবেৰী নদীৰ পানীক লৈ দুখন ৰাজ্যৰ মাজত তয়াময়া ৰণ হৈছে? নমস্কাৰ, মই নৱ গগৈ আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে অসম লাইভ 24। কৰ্ণাটক বন্ধ। বন্ধৰ কাৰণ কাবেৰী নদীৰ পানীৰ বিবাদ, যাৰ বাবে কৰ্ণাটকত 12 ঘণ্টীয়া বন্ধৰ আহ্বান জনাইছে দল সংগঠনে। ফলত বাংগালুৰু আৰু মাণ্ডিয়া জিলাত জাৰি কৰা হৈছে 144 ধাৰা। কাবেৰী নদীৰ পানী কেন্দ্ৰ কৰি উত্তপ্ত এতিয়া কৰ্ণাটক। তামিলনাডুলৈ কৰ্ণাটকে কোনো পধ্যেই এৰি নিদিয়ে পানী। উল্লেখ্য যে আগষ্ট মাহৰ আৰম্ভণিতে তামিলনাডু চৰকাৰে কৰ্ণাটকৰ পৰা প্ৰতিদিনে 24,000 কিউচেক কাবেৰী পানী মুকলি কৰিবলৈ আদালতত প্ৰস্তাৱ দিছিল। কিন্তু কৰ্ণাটক চৰকাৰেও তামিলনাডুক আদালতলৈ যোৱাৰ হুংকাৰ প্ৰদান কৰে। অৱশ্যে ইয়াৰ পূৰ্বে কৰ্ণাটক চৰকাৰে ঘোষণা কৰিছিল যে খোৱা পানীৰ সংকট দূৰ কৰাৰ লগতে খেতিৰ সুবিধাৰ বাবে তামিলনাডুৰ কাবেৰী উপত্যকালৈ কিছু পানী এৰি দিবলৈ সাজু হৈছে। কিন্তু তামিলনাডু তেতিয়াও কৰ্ণাটকৰ এই সিদ্ধান্তত, অৰ্থাৎ কৰ্ণাটকে এৰি দিয়া পানীৰ পৰিমাণত সন্তুষ্ট নহ'ল, যাৰ বাবে পুনৰ আদালতৰ দ্বাৰস্থ হয় তামিলনাডু চৰকাৰ। আৰু শেহতীয়াকৈ কাবেৰী পানী বিতৰণ বোৰ্ড বা কাবেৰী পানী ব্যৱস্থা কৰ্তৃপক্ষই কৰ্ণাটকক 15 দিনৰ বাবে তামিলনাডুলৈ 5,000 কিউচেক পানী এৰি দিবলৈ নিৰ্দেশ দিছে। এই সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতে কৰ্ণাটকত নতুন উত্তেজনা এতিয়া আৰম্ভ হৈছে। কৃষক হওক বা অন্যান্য দল সংগঠনে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে। বিশেষকৈ কৰ্ণাটকৰ বিৰোধী দল সংগঠনৰ নেতৃত্বত আৰম্ভ হৈছে এই উত্তাল প্ৰতিবাদ। এতিয়া আচৰিত কথাটো হ'ল যে কিয় নদীখনক লৈ সৃষ্টি হৈছে সংঘাত? দুয়োখন ৰাজ্যৰ মাজত কাবেৰী নদীৰ পানীক লৈয়ে এনে তীব্ৰ সংঘাত কিয়? কিয় কৰ্ণাটকবাসীৰ ৰাজপথলৈ ওলাই আহিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে? কৰ্ণাটক চৰকাৰৰ মতে কেৰেলাৰ বহু অঞ্চলকে ধৰি কাবেৰী জলাশয় এলেকাত কম বৰষুণৰ ফলত ইয়াৰ জলাশয়লৈ পৰ্যাপ্ত পৰিমাণে পানীৰ প্ৰৱাহ নোহোৱাৰ বাবে তেওঁলোকে পানী এৰি নিদিয়ে বা এৰি দিয়াৰ কোনো অৱস্থাত এতিয়া নাই। পানী এৰি দিলে কৰ্ণাটকৰ বহু অনিষ্ট হ'ব, বিশেষকৈ কৃষকসকল সমস্যাত পৰিব। কিন্তু ইয়াৰ মাজতে কৰ্ণাটকৰ পৰা কাবেৰী পানী ব্যৱস্থাপনা কৰ্তৃপক্ষই কৰ্ণাটকক 15 দিনৰ বাবে তামিলনাডুলৈ 5,000 কিউচেক পানী এৰি দিবলৈ নিৰ্দেশ দিছিল। তাৰ পাছতে উত্তেজিত হৈ পৰে কৰ্ণাটকবাসী। যদি কৰ্ণাটক চৰকাৰে পানী এৰি দিয়ে তেন্তে কৰ্ণাটকবাসী বিপদত পৰিব। সেয়েহে বিভিন্ন দল সংগঠনে কৰ্ণাটক চৰকাৰৰ বিৰোধিতা কৰি কৰ্ণাটক বন্ধৰ ঘোষণা কৰে। বৰ্তমান ৰাজনৈতিকভাৱে বিৰোধী দল সংগঠনে উক্ত বিষয়টোক ৰাজনৈতিক মেৰুকৰণ কৰাৰ প্ৰয়াস কৰাৰ চেষ্টা কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰে। কৰ্ণাটকৰ বিজেপি, JDSৰ লগতে বিৰোধী দলসমূহে কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰৰ কৃষকৰ স্বাৰ্থক আওকাণ কৰাৰ অভিযোগো উত্থাপন কৰিছে। কিন্তু শেহতীয়াকৈ কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰৰ উপ মুখ্যমন্ত্ৰী DK শিৱকুমাৰে পৰিস্থিতি নিয়ন্ত্ৰণত আছে বুলি দাবী কৰিছে।